নমস্কাৰ বন্ধুসকল ওয়েলকাম টু ইউটিউব চেনেল বন্ধুসকল বহুতে ভাল খবৰ নিউ ভেকেন্সি আহি গ'ল বন্ধুসকল যোৱাকালি মই ভিডিঅ'ৰ জৰিয়তে জনাইছিলোঁ স্বাস্থ্য বিভাগৰ ভিডিঅ'ৰ জৰিয়তে যে নতুন নতুন ভেকেন্সি মুকলি হোৱাৰ লগে লগে জনাই দিম নতুন নতুন আপডেট আহিলে লগে লগে জনাই দিম বন্ধুসকল বহুতে ভাল খবৰ অসমৰ বাবে বহুত এটা ডাঙৰ এটা ভেকেন্সি মুকলি হৈছে সকলো হাততে কমেন্ট কৰি থাকে ইমেইল কৰি থাকে যে ৰেলৱে বিভাগৰ হাততে কোনো ধৰণৰ পোষ্ট খালি হৈছে না নাই আপডেট দিব লাগে তাৰপিছত ইণ্ডিয়ান আৰ্মিৰ কোনো ধৰণৰ হাততে আপডেট আহিছে না নাই ৰেলৱে হাততে কেতিয়া হাততে ইণ্ডিয়ান আৰ্মিৰ হাততে ভেকেন্সি কোনো ধৰণৰ ওলাইছে না নাই আৰু ৰেলৱে ফালৰ পৰা ডাঙৰ এটা ভেকেন্সি ওলাইছে আৰু ইণ্ডিয়ান আৰ্মিৰ ফালৰ পৰা হাততে ডাঙৰ এটা ভেকেন্সি ওলাব অলপ কেইদিনমানৰ পিছতে হাততে ডাঙৰ ভেকেন্সি ওলাব কোনো ধৰণৰ চিন্তা কৰিবলৈ কথা নাই 15 দিনমান সময় ধৈৰ্য ধৰক 15 দিন পিছতে হাততে ডাঙৰ এটা ভেকেন্সি হৈ যাব আৰু পশ্চিম বংগত ইতিমধ্যে ভেকেন্সি স্টার্ট হয়েছে আর সকল রেলওয়ে আরম্ভ হয়েছে কিন্তু অসমৰ বাবে হাততে 15 দিনমান ধৈৰ্য ধৰক ইণ্ডিয়ান আৰ্মিৰ বাবে ভাল এটা খবৰ আহিব আৰু আজি হাততে এইটো ভিডিঅ'ত লৈ আহিছোঁ ভাল এটা হাততে ডাঙৰ এটা খবৰ লৈ যে নৰ্থ ইষ্টৰ ফালৰ পৰা ৰেলৱে বিভাগৰ ফালৰ পৰা নৰ্থ ইষ্টৰ হাততে ডাঙৰ এটা ভেকেন্সি মুকলি হৈছে 5634টা ভেকেন্সি মুকলিছে কি বিভাগত ভেকেন্সি মুকলিছে ক'ত চাকৰি পাব পাৰিব বন্ধুসকল কোনটো জিলাত হাততে ক'ত হাততে কিমান ভেকেন্সি মুকলি হৈছে আৰু কিমান কোনটো তাৰিখৰ পৰা এপ্লাই হ'ব লাষ্ট ডেট কিমান তাৰিখ কোনো ধৰণৰ এপ্লাই হাততে ইয়াৰ পেমেন্টটো কিমান কৰিব লাগিব আৰু ইয়াৰ কোৱালিফিকেশন কিমান লাগিব 10 পাছৰ বাবে ভেকেন্সি আছে হাই সেকেন্ডাৰী পাছৰ বাবে ভেকেন্সি আছে আইটিআৰ বাবে হাততে ভেকেন্সি আছে বন্ধুসকল আৰু হাততে বে পাছ থাকিলেও আপুনি এপ্লাই কৰিব পাৰিব কোনো ধৰণৰ চিন্তা কৰিবলৈ কথা নাই আৰু জেনাৰেলৰ বাবে হাততে বন্ধুসকল মই কৈ দিছো জেনাৰেলৰ বাবে মেলৰ বাবে কেৱল 1 টকা ফিজ কাটিব লাগে কোনো ধৰণৰ এসটি এসটিসি ওবিসি পিডব্লিউডি তাৰপতে কোনো ধৰণৰ আধানতে কাৰ্ড সাৰ্টিফিকেট থকা ল'ৰা ছোৱালী কোনো ধৰণৰ পেমেন্ট কাটিব নালাগে আৰু জেনাৰেল যিবোৰ ছোৱালী হয় ফিমেল হয় হেবুলৰ হাততে কোনো ধৰণৰ পেমেন্ট কাটিব নালাগে 100 টকা কেৱল হাততে জেনাৰেল মেলৰ বাবে 100 টকা ফিজ কাটিব লাগিব আৰু এটা ফৰ্ম ফিলআপটো হাততে তেতিয়ালৈকে গম পোৱা মতে মই হাততে অনলাইনত ফৰ্ম ফিলআপ কৰিব পাৰিব অফলাইনতো কৰিব পাৰিব বন্ধুসকল আৰু ইয়াৰ অনলাইন ষ্টাৰ্ট হৈছে বন্ধুসকল নৰ্থ ইষ্টৰ ফালৰ পৰা হাততে ৰেলৱে হাততে কেৱল নৰ্থ ইষ্টৰ ফালৰ পৰা হাততে এইটো ভেকেন্সি মুকলি কৰা হৈছে 5634টা ভেকেন্সি আৰু অনলাইন হাততে নোটিফিকেশন ওলাইছে হাততে যোৱাকালি নোটিফিকেশন ওলাইছে কিন্তু এতিয়ালৈকে আপডেট দিয়া নাছিল কাৰণ এটাই কাৰণ যে এইখন নোটিফিকেশন ফেক হয় নে নহয় বন্ধুসকল কোনো ধৰণৰ ফেক নোটিফিকেশন নাই অফিচিয়েল ভাবে নোটিছ আহিছে ফুল নোটিফিকেশন আহিছে কোনো ধৰণৰ ফেক নোটিফিকেশন নহয় যে এখন হাততে 30 যোৱাকালি হাততে নোটিছখন আহিছে কিন্তু আজি হাততে অনলাইন হাততে আজিৰ পৰা ষ্টাৰ্ট নহয় অহাকালি হাততে 1 জুন তাৰিখে হাততে 0106/2022 তাৰিখৰ পৰা ইয়াৰ অনলাইন ষ্টাৰ্ট হ'ব আৰু ৰাতিপুৱা হাততে 11 বজাৰ পৰা অনলাইন ষ্টাৰ্ট হ'ব হাততে ওপেনিং ডেট হাততে টাইম অন এপ্লাই এপ্লিকেশন হাততে 1 জুন তাৰিখ অহাকালিৰ পৰা হাততে 11 বজাৰ পৰা লিংক এক্টিভ কৰি দিব বন্ধুসকল কোনো ধৰণৰ চিন্তা কৰিবলৈ কথা নাই অহাকালি হাততে আজি 31 হাততে মে তাৰিখ বন্ধুসকল অহাকালি 1 জুন তাৰিখ অহাকালি হাততে লিংক এক্টিভ কৰি দিব সকলো হাততে গম পাই যাব অহাকালি হাততে 11 বজাৰ পৰা লিংক এক্টিভ কৰি দিলে লগে লগে বন্ধুসকল ভিডিঅ'ৰ জৰিয়তে জনাই দিম কেনেকৈ এপ্লাই কৰিব লাগে সকলো ডিটেইলছ জনাই দিম বন্ধুসকল আৰু আজি এইটো ভিডিঅ'ত হাততে পাই থাকিব যে কি হাততে প্ৰসেছত চলিব কিমান ভেকেন্সি আছে এপ্লাই ডেট কিমান লাষ্ট ডেট কিমান আৰু পেমেন্টটো কিমান কৰিব লাগিব বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মোৰ চেনেলটো যদি প্ৰথমবাৰ ভিজিট কৰিছে প্লিজ নিজৰ বুলি চেনেলটো সাবস্ক্ৰাইব কৰি দিব বন্ধুসকল প্লিজ নিজৰ বুলি সাবস্ক্ৰাইব কৰি দিব বহুত ল'ৰা ছোৱালী ভিডিঅ'বোৰ চাই কিন্তু সাবস্ক্ৰাইব নকৰে প্লিজ নিজৰ বুলি চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু 500 টকা কোণাটো অল কৰি দিব আৰু সকলো বন্ধু বান্ধৱীলৈ যাতে ভিডিঅ'বোৰ পায় আৰু সকলো হাততে যাতে গম পায় আৰু অনলাইন ষ্টাৰ্ট হ'ব হাততে 1 জুনৰ পৰা অহাকালিৰ পৰা হাততে 1 জুনৰ পৰা ৰাতিপুৱা হাততে 11 বজাৰ পৰা অনলাইন ষ্টাৰ্ট হ'ব লাষ্ট ডেট হৈছে ক্লোজিং টাইম হাততে টাইম অন অনলাইন এপ্লিকেশন 30 জুন তাৰিখে লাষ্ট ডেট বন্ধুসকল 12 হাততে ৰাতি হাততে 11 বজালৈ হাততে এপ্লাই কৰি থাকিব পাৰে 30 জুন তাৰিখে ৰাতি 11 বজালৈ এপ্লাই কৰিব পাৰিব ইয়াৰ অনলাইনৰ জৰিয়তে হাততে এনএফ ৰেলৱে হাততে 5634টা পোষ্ট ইতিমধ্যে মুকলি কৰি দিছে বন্ধুসকল আৰু এইখন হৈছে ফুল নোটিফিকেশন কিমান ভেকেন্সি আছে মই দেখাই দিছো যে ক'ত কিমান ভেকেন্সি আছে বন্ধুসকল ৰেলৱে ফালৰ পৰা হাততে এপিডি হাততে যে হাততে 522টা ভেকেন্সি আছে কে আৰ হাততে বিভাগত ভেকেন্সি 900 হাততে 19টা ভেকেন্সি আছে তাৰপতে হৈছে লামডিং এলএমজিৰ বাবে হাততে ভেকেন্সি আছে 1140টা ভেকেন্সি আছে তিনিচুকীয়া টিএসকে হাততে ভেকেন্সি আছে 547টা ভেকেন্সি আছে
নিউ বঙাইগাঁৱৰ বাবে ভেকেঞ্চি আছে 110টা ভেকেঞ্চি আছে কাৰণ নিউ বঙাইগাঁৱৰ লগত ডিব্ৰুগড় হাততে ৱৰ্কশ্বপ হাততে পাবা 847টা ভেকেঞ্চি আছে গোটেইকেইটা মিলি 5634টা ভেকেঞ্চি আছে গোটেইকেইটা নৰ্থ ইষ্টৰ বাবে ভেকেঞ্চি আৰু অসমৰ বাবে হাততে বেছি গোটেইকেইটা ভেকেঞ্চি হাততে অসমৰ বাবেই হয় গোটেইকেইটা জিলা উল্লেখ কৰা আছে কোনটো জিলাত হাততে ভাল এটা সুযোগ পাইছে সকলো হাততে চাকৰি পাব পাৰে বন্ধুসকল বহুত ভাবি আছে কিন্তু এইটো হাততে কোনো ধৰণৰ কিহৰ চাকৰি ৰেলৱে বন্ধুসকল যিসকলে গম পায় তেওঁলোকে জানে যে ভেকেঞ্চি এটা হাততে মুকলি হোৱাৰ 5634টা ভেকেঞ্চি কেৱল অসমৰ বাবে কোনটো জিলাত কোনটো কি বিভাগত কিমান ভেকেঞ্চি হাততে খালী হৈছে সকলোবোৰ হাততে গম পোৱা দিয়ে আছে সকলো এপ্লাই কৰিব পাৰিব কোৱালিফিকেশ্যন মতে কোৱালিফিকেশ্যনটো মতে হাততে মই হাততে কোনটো হাততে কিমান হাততে ভেকেঞ্চি ইতিমধ্যে গম পালে আৰু কম অহাকালিৰ পৰা হাততে ইয়াৰ অনলাইন ষ্টাৰ্ট হ'ব আৰু বয়সটো কিমান লাগিব বহুতো ভাবি আছে বয়সটো হাততে 15 বছৰৰ পৰা এপ্লাই কৰিব পাৰিব 15 বছৰৰ পৰা 24 বছৰৰ ভিতৰত আপোনাৰ বয়সটো যদি হয় এপ্লাই কৰিব পাৰিব আৰু জেনেৰেলৰ বাবে 100 টকা ফিজ কাটিব লাগিব 15 বছৰৰ পৰা 21 বছৰলৈ এপ্লাই কৰিব পাৰিব আকৌ কৈছো 15 বছৰৰ পৰা 21 বছৰলৈ এপ্লাই কৰিব পাৰিব ৰেলৱে এয়াৰফোৰ্স এইবোৰত বয়সটো হাততে কমেই ধৰি দিয়া হয় সেইবাবে 15 বছৰৰ পৰা 24 বছৰলৈ বয়সটো ধৰি দিয়া হৈছে আৰু এজ ৰিলেকশ্যন দিয়া হৈছে ওবিসি এসটি এছৰ বাবে 5 বছৰ এজ ৰিলেকশ্যন দিয়া হৈছে ওবিসিৰ বাবে 3 বছৰ এজ ৰিলেকশ্যন দিয়া হৈছে পিডব্লিউডি এইবোৰ 10 বছৰ বাবে এজ ৰিলেকশ্যন দিয়া হৈছে এনেকৈ এজ ৰিলেকশ্যন দিয়া হৈছে আৰু পেমেন্টটো 100 টকা কাটিব লাগিব ইয়াৰ আগতে গম পালে আৰু কোৱালিফিকেশ্যন মতে এপ্লাই কৰিব কোৱালিফিকেশ্যন 50% লাগিব বন্ধুসকল ইয়াতে ধৰাই আছে যে 10 পাস যেটো 10 পাস যদি এপ্লাই কৰিব পাৰিব 10 পাস 12 পাস আৰু হাইছে 10 পাস 12 পাস আৰু বিএ পাস এপ্লাই কৰিব পাৰিব কিন্তু 10 পাসৰ যদি আপুনি এপ্লাই কৰিব পাৰিব যিকোটা ভেকেন্সি এপ্লাই কৰিব লাগিলে প্ৰত্যেকখন সাবজেক্ট 50% থাকিব লাগিব 50% থাকিব লাগিব যদি আপুনি 10 পাস হয় আৰু লগতে 10 পাস হয় আৰু আইটিআই যদি থাকে আপোনাৰ আইটিআই থাকিলে 10 পাস 50% থাকিব হাই সেকেন্ডাৰী পাস হলে আপোনাৰ 50% লাগিব এক্সামৰ বাবে যেটো ফাইনাল এক্সামৰ মার্কশিট তাতে লাগিব কোনো ধৰ হাততে কোনো ধৰ 50% তলতে হাততে সেকেন্ড ডিভিজনৰ তলতে এপ্লাই কৰিব নোৱাৰিব 50% হলেহে এপ্লাই কৰিব পাৰিব এসসি এসটি বাবে হাততে অলপ হাততে এজ ৰিলেকশ্যন দিয়া হৈছে সকলো গম পাইছে এপ্লিকেশন হাততে নন হাততে এখানে আন ৰিজাৰ্ভৰ বাবে হাততে 100 টকা ফিজ কাটিব লাগিব কোনো ধৰ আন হাততে ক্যাটাগৰীৰ বাবে 100 টকা ফিজ কাটিব নালাগে বন্ধুসকল সকলো গম পালে আৰু কোনটো কিমান ভেকেন্সি আছে সকলো গম পালে বন্ধুসকল কোনো ধৰ আপডেট হলক সকলোবোৰ জনাই দিও আৰু এপ্লাইটো হাততে ইতিমধ্যে অহাকালি প্ৰায় ষ্টাৰ্ট হ'ব এক্সামৰ পৰা আৰু 30 জুন তাৰিখে লাষ্ট ডেট বন্ধুসকল 30 জুন হাততে ৰাতি হাততে 11 বজালৈ লাষ্ট ডেট আৰু অহাকালি ৰাতিপুৱা 11 বজাৰ পৰা লিংক এক্টিভ কৰি দিব আৰু এখন ফুল নোটিফিকেশন কোনো ফেক নোটিফিকেশন নহয় বন্ধুসকল ৰেলৱে ফালৰ পৰা ডাঙৰ এটা ভেকেন্সি মুকলি হৈছে 5634টা ভেকেন্সি বন্ধুসকল ইমানখিনি আপডেট দিব লাগিছে কোনো সকলোবোৰ কেনেকৈ এপ্লাই কৰিব লাগে কেনেকৈ কি কৰিব লাগে আৰু ৰেলৱে ফালৰ পৰা লাষ্ট ডেট 30 জুন তাৰিখে বন্ধুসকল এক মাহ সময় আছে মোটা পুৰা এক মাহ সময় আছে সকলো এপ্লাই কৰিব পাৰিব আৰু সাৰ্ভাৰ প্ৰবলেম হ'ব পাৰে কিন্তু লাহে ধীৰে এপ্লাই কৰিব আৰু হাততে কোৱালিফিকেশন তো গম পালে 15 বছৰ পৰা হাততে 24 বছৰ হাততে বয়সটো দিছে কোৱালিফিকেশন হাততে 10 পাস 12 পাস সকলো হাততে 50% লাগিব হাই সেকেন্ডাৰী পাস হলো 50% লাগিব প্ৰত্যেকখন সাবজেক্ট আৰু বি পাস হলো 50% লাগিব কোনো ধৰ হাততে কম পার্সেন্ট টকা লৰাচল এপ্লাই কৰিব নোৱাৰিব আৰু ভাল এটা হাততে চাকৰি সুযোগ পাইছে 5634টা ভেকেন্সি ওলাইছে সকলো ইমানখিনি আপডেট দিব লাগিছিল সকলো ডিটেইলছ জনালো কেৱল কেনেকৈ এপ্লাই কৰিব লাগে সেই বিষয়ে মই জনাই দিম ভিডিওৰ জৰিয়তে আৰু মোবাইলৰ জৰিয়তে এপ্লাই কৰিব পাৰিব মোৰ চেনেলটো কেৱল সাবস্ক্ৰাইব কৰি ৰাখিব আৰু পাছতে অনটো অল কৰি দিব সকলো আপডেট দি থাকো বন্ধুসকল মোৰ চেনেলত অসম চৰকাৰৰ হক অসম চৰকাৰে এক ডাঙৰ এটা ভেকেন্সি ৰেলৱে ফালৰ পৰা ইমানখিনি আপডেট দিব লাগিছিল ভিডিওটো যদি ভাল হয় লাইক এটা কৰি দিব চেনেলটো যদি নতুনকৈ ভিজিট কৰিছে প্লিজ নিজৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবৰ পাছতে অনটো অল কৰি দিব আজিৰ ভিডিওটো ইমান আলোচনা কৰিলো ধন্যবাদ